এছঅপি যেটো কাৰ্যকৰী হৈছে আৰু ইয়াৰ পাছত দেখিবলৈ পোৱা গৈছে বহুতৰ মাজতে নানা ধৰণৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বহুখিনি হকাহ দিয়া হৈছে যদিও এই হকাহে কিন্তু বহুতক কিন্তু সন্তোষ দিব পৰা নাই আৰু দেখা গৈছিল যিসমূহ ব্যক্তিগত বাহন সেইসমূহ চলাচল কৰিবলৈ দিয়া হৈছে যদিও ৰাজহুৱা পৰিবহণৰ ক্ষেত্ৰত পূৰ্বৰ নিষেধাজ্ঞাই বাহাল থাকিব গাড়ী চলাই বহুতে জীৱিকা নিৰ্বাহ কৰে পৰিয়াল পোহপাল দিবলগীয়া হৈছিল কিন্তু এতিয়া দেখা গৈছে পুনৰ পূৰ্বৰ দৰে নীতি নিৰ্দেশনাত যিহেতু আন্তৰ্জাতিক জিলা আন্তঃজিলা যাত্ৰাত বন্ধ কৰাৰ পাছত এতিয়া চালক আৰু মালিক সন্থাৰ মাজত যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে থলুৱাৰ মূৰত মাধমাৰ দিয়াৰ অভিযোগ উত্থাপন কৰিছে চালক আৰু খেন্তিমেনসকলে আৰু এই মুহূৰ্তত যিহেতু আই এছ বি টিত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে কেনেধৰণৰ পৰিৱেশৰ অধিক তথ্যৰ বাবে আমি পোনপটীয়া সম্প্ৰচাৰ যাব বিচাৰিম আমাৰ সাংবাদিক দীপাংকৰ কাষলৈ দীপাংকৰ আপোনাৰ কাষলৈ আহিছোঁ এই নতুন এছ অ' পিয়ে বহুখিনি সকাহ দিছে যদিও দেখা গৈছে বহুতক কিন্তু সন্তোষ দিব পৰা নাই ৰাজহুৱা পৰিবহণৰ ক্ষেত্ৰত চালকসকলৰ মাজত এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যিহেতু পূৰ্বৰ দৰেই নীতি নিয়মসমূহ তেওঁলোকৰ বাবে আছে গতিকে চালকসকলৰ মাজত নিঃসন্দেহে প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ব এই মুহূৰ্তত সামগ্ৰী দৃশ্য দেখুৱাই যাওক কেনেধৰণৰ প্ৰতিক্ৰিয়া দীপাংকৰ দুৱাৰ মাৰা বুলি অসমীয়াত এষাৰ কথা আছে আৰু চৰকাৰে হয়তো সেয়াই এই মুহূৰ্তত কৰিছে নেকি তাকে লৈ আচলতে বিভিন্ন পক্ষৰ মাজত বিশেষভাৱে প্ৰশ্নৰ অৱতাৰণা হৈছে কিয়নো দেখা গৈছে কালি যদি প্ৰকাশ পালে এছ অ' পি নতুন এছ অ' পিৰ ক্ষেত্ৰত বিশেষভাৱে আন্তঃজিলা যাত্ৰা যিটো বিষয়ক লৈ ৰাইজ উৎকণ্ঠিত হৈ আছিল সেই বিষয়টোৰ অৱশেষত চৰকাৰে অৱসান ঘটালে কিন্তু এই আন্তঃজিলা যাত্ৰা যদিও বা চৰকাৰে খুলি দিছিলে কিন্তু তথাপি কিন্তু একাংশ লোকক ইয়াৰ পৰা কিন্তু বঞ্চিত কৰা হ'ল আৰু সেইসকল লোক হৈছে দিবানৈশ যিসকলে বাছ চলায় দিন আৰু ৰাতি যিসকল আচলতে দূৰণিপতীয়া যিসকলে বাছ চলায় এই দূৰণিপতীয়া ৰাজহুৱা পৰিবহণৰ লগত জড়িত যিসকল বাছ চালক আছে হেণ্ডিমেন আছে মালিক পক্ষ হওক সকলো আচলতে এই মুহূৰ্তত উপেক্ষিত হৈছে বুলি তেওঁলোকে অভিযোগ কৰিছে আৰু এই চৰকাৰৰ নতুন এছ অ' পিক লৈ তেওঁলোকে মুঠেও সন্তুষ্ট নহয় যাৰ বাবে আজিৰ দিনটোত আচলতে দেখা গৈছে সমগ্ৰ অসমৰে আচলতে যিসমূহ দূৰণিপতীয়া বাছৰ চালক আছে হেণ্ডিমেন আছে তেওঁলোকে আজি বিশেষভাৱে গুৱাহাটী আই এছ বি টিত প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকে মৌন প্ৰতিবাদ সাব্যস্ত কৰিছে চৰকাৰক তেওঁলোকে সমালোচনা কৰিছে কিয়নো তেওঁলোকৰ যিদৰে মাহ মাহ ধৰি বাছ চলা নাছিলে যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকৰ পৰিয়াল আচলতে নচলা হৈ পৰিছিল এক প্ৰকাৰ পানী ধান অচৰা অৱস্থা হৈছিল তাৰপিছত আজিৰ দিনটোত তেওঁলোকৰ যি অৱস্থা আৰু এই নতুন এছ অ' পিয়ে যি তেওঁলোকক সকাহ আচলতে দিব লাগিছিল সেয়া সকাহ নিদিয়াৰ পৰিপ্ৰেক্ষিতত যিদৰে হতাশ কৰিলে তাৰ ফলত আচলতে বৰ্তমান সময়ত সকলো মানসিকভাৱে ভাগি পৰিছে মোৰ সৈতে এই মুহূৰ্তত মই দেখুৱাব বিচাৰিছোঁ মোৰ সতীৰ্থ ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় দাস আছে মই আই এছ বি টিত এই মুহূৰ্তত উপস্থিত আছোঁ এনেদৰে আই এছ বি টিত শ শ বাছ এই মুহূৰ্তত ইয়াত পৰি ৰৈছে বহু বাছৰ আচলতে বাছ এই মুহূৰ্তত বিকল হৈছে বুলি ক'লে ভুল নহ'ব কোটি কোটি টকীয়া বাছ এই মুহূৰ্তত গুৱাহাটী আই এছ বি টিত পচি ৰৈছে কাৰণ এটাই যে বাছ চলিবলৈ চৰকাৰে দিয়া নাই আৰু এই মুহূৰ্তত দেখুৱাইছোঁ অকল চালক হেণ্ডিমেন সকলো আছে মই তেওঁলোকৰ পৰাই পুনৰতে জানিবলৈ চেষ্টা কৰিম মোৰ সৈতে এই মুহূৰ্তত ৰূপম দত্ত আছে সকলোৱে চিনি পায় লাইফ অফ এ ড্ৰাইভাৰ আমাৰ যিখন কিতাপে অসমৰ সাহিত্য জগতত খলকনি তুলিছিল আৰু সেইগৰাকী এগৰাকী ড্ৰাইভাৰ ৰূপম দত্ত তেওঁৰ সৈতে মই কথা পাতিবলৈ চেষ্টা কৰিম তেওঁৰ মুখেৰে আমাৰ দৰ্শকসকলক জনাবলৈ চেষ্টা কৰিম আচলতে হৈছে কি চৰকাৰে কালি দিনটোত এছ অ' পি প্ৰকাশ কৰিলে এই এছ অ' পিত বহুখিনি শিথিলতা আনিলে বহুতে সকাহ দিছে কিন্তু আপোনালোকক হতাশ দিলে গোটেই বিষয়টোক লৈ কি ক'ব কিয় আপোনালোকক উপেক্ষিত কৰা হৈছে বুলি ভাবিছে কালি আচলতে এনেকুৱা হৈছিল আমি পুৰুষে আগতে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিলে যে 15 আগষ্টৰ পিছত এটা ভাল খবৰ আহিব আমি খুব আশাবাদী আছিলোঁ ঘৰৰ পৰা সকলো দূৰত দূৰত থকা ড্ৰাইভাৰসকল আহি গ'ল যেনে তেনে কষ্ট কৰি আহিলে পইচা ধাৰ কৰি আহিলে ইয়ালৈ তাৰ কালি 10টা বজাৰ আকলৈকে এটা উৎসৱমুখৰ পৰিৱেশ হৈ আছিলে চব গাড়ী বুক হৈ আছিলে চব গাড়ী আপুনি ইয়াত পৰিৱেশটো আগদিনাখন চোৱা হ'লে আপুনি গম পালে কিমান ফূৰ্তিত ল'ৰাবোৰে আপোনাৰ হেণ্ডিমেনবোৰে চকা খুলিছে হাফ গ্ৰিচিং কৰিছে গাড়ী বেটেৰী চাৰ্জ দিছে চব ধুই মেলি গাড়ী চিক চাক কৰিছে কৰি যেতিয়া কালি 10টা বজাত এছ অ' পি ওলালে আৰু আমাক এনেকৈ উপেক্ষিত কৰা হ'ল আৰু আমাৰ প্ৰতি এটাও শব্দ কোৱা নহ'লে তাত আমি সঁচাকৈ মৰ্মাহত হ'লোঁ সেই সময়ত হয় মই কালি দুটামান নিউজ চেনেলত মই দুআষাৰমান কৈছিলোঁ সেই সময়ত মোৰ অন্তৰৰ ভিতৰত জুই একুৰা জ্বলিছিলে যেনেকৈ আমাৰ সকলোৰে জ্বলিছিলে হয়তো কিছুমান কথা মই বেছি উগ্ৰকৈ কৈছিলোঁ ক'ব নালাগিছিল চাগে কিন্তু এতিয়াও মই ভাবিছোঁ মই মাস্ক নিপিন্ধো যদি মোৰো কৰোণাতে মোৰো আমি সকলো মৰিবলৈ ৰেডি আছোঁ কোনো ড্ৰাইভাৰে হেণ্ডিমেনে মাস্ক পিন্ধা নাই মই এটাই ভাবি পোৱা নাই যদি গাড়ী নচলে আমাৰ যদি ইনকাম নহয় আমি পৰিয়াল কেনেকৈ চলাম আমাৰ তাৰ বাহিৰে বেলেগ আমি একো নাজানো আমি দেশ কেনেকৈ চলিছে দেশ কোনে চলাইছে আমাক সেইবোৰৰ লগত কোনো কথা নাই আমাৰ কথা মাত্ৰ এটাই যে আমাৰ বাছখিনি চলিবলৈ দিব লাগে আমাক নিজৰ জীৱিকাটো চলাই থাকিব পাৰিব লাগে আমাৰ ঘৰৰ আমাৰ ল'ৰা ছোৱালীক আমি খাদ্য দিব পাৰিব লাগে
আমাৰ ভাড়াঘৰৰ মালিকক পইচা দিব পাৰিব লাগে আৰু এই ৰেচন হওক আপোনাৰ কাৰেণ্টৰ বিল হওক এইবোৰ আমি দিব পাৰিব লাগে এইবোৰ কেতিয়া দিম এতিয়া ইয়াত কি চক্ৰান্ত চলিছে কিহৰ কাৰণে অকল বাছৰ ওপৰত এনেকুৱা কৰিছে চক এতিয়া কিছুমান আপুনি ৰাতি যদি যায় কিছুমান আপুনি দেখিব ৰাতি বাছ চলি থাকে মই আচৰিত হওঁ কাৰণ এই বন্ধত মোৰ পাৰ্মিশ্যন এটা আছিলে মই ইফালে ইফালে গৈছিলোঁ ৰাতি ৰাতি মই দেখোঁ অজস্ৰ বাছ নাইট চুপাৰ চলি আছে সেইবোৰ নাইট চুপাৰ ক'ৰ পৰা ক'লৈ চলিছে কোনেও নাজানে আন্তঃৰাজ্যিক বাছ খোলা আছে ট্ৰেইন খোলা আছে ফ্লাইট খোলা আছে অকল আপোনাৰ বাছকেইখন বন্ধ আছে তাতো আপোনাৰ সাংবাদিকে প্ৰশ্ন কৰোঁতে তেওঁলোকে কৈছিলে যে ট্ৰেইন ষ্টেচনত ক'ভিডৰ চেণ্টাৰ আছে সেইটো কাৰণে আমি ট্ৰেইনৰ পৰা যিখিনি মানুহ নামিব তেওঁলোকক ক'ভিড টেষ্ট কৰিব পাৰোঁ কিন্তু বাছৰ ক্ষেত্ৰত আমাৰ সেইটো সুবিধা নাই কিন্তু মই বুজি নাপালোঁ প্ৰতিখন জিলাত যিখিনি মেইন ঠাই সেই ঠাইখিনিত এটা এটা ক'ভিড চেণ্টাৰ পাতি দিলে আমি বাছে গৈ পেলাই তাতে মানুহ নমাম আমাক যদি এটা চান্স দিলেহেঁতেন যে তোমালোকে বেলেগ ক'ৰবাত যদি মানুহ নমোৱা তেনেহ'লে তোমাৰ ওপৰত আইনী ব্যৱস্থা লোৱা হ'ব আমি মানিলোহেঁতেন আমাক যদি নিয়ম কানুন বান্ধি দিলেহেঁতেন যে আমুকত যোৰহাটত আই এছ বি টিৰ মুখতেই আই এছ বি টিৰ চেণ্টাৰ আছে তাতেই মানুহ নমাব লাগিব আমি তেনেকৈয়ে চলাবলৈ ৰাজি আছোঁ 50% চলাবলৈ দিছে আমি চলাইছোঁ কোটি কোটি টকাৰ বাছ বহি আছে আপুনি ভাবক এখন বাছৰ ইনষ্টলমেণ্ট কিমান আপোনাৰ ইঞ্চুৰেঞ্চে 1-1.5 লাখ টকা তাৰ ওপৰত পাৰ্মিট আছে ফিটনেছ আছে মই বুজি পোৱা নাই মালিকসকল কেনেকৈ চলিব আমি কেনেকৈ চলিম আৰু মালিকসকলক পইচা খুজিবলৈও লাজ লগা হৈছে মালিকসকলে ইমানবোৰ বাছ বহি আছে চব বাছৰ এইবোৰ নতুন বাছ ইনষ্টলমেণ্ট দি আছে আমাক দিলেও মালিকসকলে কিমান দিব আমাৰতো হাতত আৰু কোনো উপায় নাই এতিয়া মই এটাই ভাবিছোঁ এনেকৈ যদি আৰু 1 সপ্তাহ বা 15 দিন ৰাখি দিয়ে তো আমাৰ মানুহে ছুইচাইড কৰিব তাৰ বাহিৰেতো আমি মৃত্যুৰ বাহিৰে আৰু মুখত আৰু একো দেখা নাই কাৰণ যেতিয়া আমি নিজৰ ল'ৰা ছোৱালীৰ মুখলৈ চাওঁ আমি গাড়ী চলাই থাকোঁতে আমাৰ হাতত যথেষ্ট পইচা থাকে চলি থাকিব পৰা ল'ৰা ছোৱালীবোৰ তেনেকৈ ডাঙৰ হৈছে এতিয়া ঘৰত মাংস নিবলৈ টান হৈ গ'ল ঘৰত মাছ নিবলৈ টান হৈ গ'ল ল'ৰা ছোৱালী বিদ্যুৎ কৰা আৰম্ভ কৰিছে আমাৰ ঘৰবোৰত যিবোৰ চলিছে এ চি ৰুমত বহি এছ অ' পি লিখা মানুহখিনি সেইটো অনুধাৱন কেতিয়াও কৰিব নোৱাৰে মই এই কথাটো সুধিব বিচাৰিছোঁ যে যিসকলে এছ অ' পি প্ৰকাশ কৰিবলৈ মন্ত্ৰীক তেওঁলোকে প্ৰকাশ কৰি দিয়ে যিসকল আমোলাৰ ইয়াৰ লগত জড়িত এই আমোলাৰ সৈতে আপোনালোকৰ বাছৰ মালিকৰ মালিকসকলৰ লগত কিবা তেওঁলোকৰ কথাৰ অমিল আছে নেকি কিবা অংক আছে নেকি যাৰ কাৰণে কেৱল বাছক টাৰ্গেট কৰা হৈছে বাছ চলিবলৈ দিয়া হোৱা নাই কিন্তু ৰেল চলি আছে এই কথাটো মই সঠিককৈ কৈ দিব নোৱাৰোঁ কিয়নো যিটো কথাত মই ভালকৈ নাজানো কিন্তু কালি মোৰ এটা কথাত দুখ লাগিছে আমাৰ নেটৱৰ্কৰ মালিক দাদাই মুখ্যমন্ত্ৰী ডাঙৰীক কালি লগ কৰিছিলে তেওঁ লগ কৰিছিলে তেখেতক কিবা এটা কথাত সম্বৰ্ধনা জনাইছিলে কিন্তু তাত এবাৰো আমাৰ চালকসকল বা বাছ নচলাৰ কথাটো উল্লেখ নকৰিলে এইটো বৰ মই মৰ্মাহত হৈছোঁ তেওঁ বৰ সুন্দৰ সুযোগ পাইছিলে কিয়নো মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ কৰাটো এটা টান কাম তেওঁক যেতিয়া লগেই পাইছিলে এবাৰ হ'লেও যদি প্ৰশ্নটো ৰাখিলেহেঁতেন যে আমাৰ বাছখিনিৰ লগত কি কৰিব বৰ ভাল লাগিলেহেঁতেন মনটো মই বুজি পোৱা নাই এই চক্ৰান্তটো কেনেকুৱা কিয়নো আমি সেইবোৰৰ পৰা অকণমান আঁতৰত আছোঁ মই আপোনালোকে চৰ্ত সাপেক্ষে 50% যাত্ৰীলৈ যাতায়াত কৰিবলৈ আপোনালোক সাজু আছে আমি এনি টাইম সাজু আছোঁ 50% আমাক যাত্ৰী দিলেও আমাৰ বাছখনৰ অহা যোৱা যেনে তেনে মিলি যায় তেতিয়া মালিকেও আমাক 2 টকা দিব পাৰে আমি হয়তো ফুল গাড়ী নিলে যেনেকৈ লাভ হয় লাভ নহয় মূলে মূলে থাকে কিন্তু আমাৰ ঘৰ চলে আমি সেইটোতো ৰাজি মালিকসকলেও ৰাজি আমি এনি টাইম আমাৰ গাড়ী ৰেডি হৈ আছে আমি যাবৰ কাৰণে খালি মই চৰকাৰক এটাই আহ্বান কৰিম এবাৰ আপোনালোকে চিন্তা কৰক মোৰ পিছফালে মোৰ ৱাইফ আছে মোৰ মা আছে মোৰ ল'ৰা ছোৱালী আছে ইয়াৰ পিছফালে ইয়াৰ ৱাইফ আছে ইয়াৰ ভায়েক আছে ভনীয়েক আছে ইয়াৰ ল'ৰা ছোৱালী আছে এবাৰ চিন্তা কৰক 4 মাহ 1 টকা ইনকাম নোহোৱাকৈ জীয়াই থকাটো কিমান টান আজিৰ দিনত মই এই মুহূৰ্তত সুধিব বিচাৰিছোঁ সকলোৱে কয় হিমন্ত বিশ্ব শৰ্মা এজন ডাইনেমিক লিডাৰ এজন দক্ষ এজন মন্ত্ৰী মুখ্যমন্ত্ৰী আৰু অসমবাসীয়ে এনে এজন নেতা পাইছে আৰু তেওঁ যি সিদ্ধান্ত লয় সেয়া ৰাইজৰ হকেই লয় বুলি সকলোৱে কয় তেখেতলৈ পোনপটীয়াকৈ আমাৰ এই পোনপটীয়া সম্প্ৰচাৰ কৰি মুখ্যমন্ত্ৰীলৈ পোনপটীয়াকৈ কি আহ্বান জনাব আপোনালোকৰ ফালৰ পৰা তেখেতক প্ৰথমতে মই নমস্কাৰ জনাইছোঁ ছাৰ আপোনাক লগ পোৱাৰ বৰ ইচ্ছা এটা আছিলে মই বহুত চেষ্টাও কৰিছিলোঁ আপোনাক লগ পাবলৈ আপোনাক লগ পাব পৰা নাই আপুনি যিখিনি কাম কৰিছে আপুনি ভাৰ লোৱাৰ পিছত সঁচাকৈ অতি ডাঙৰ কাম কৰিছে যিখিনি কাম অসমত কেতিয়াও হোৱা নাছিলে মই অন্তৰৰ পৰা আপোনাক সন্মান কৰোঁ আপোনাক শ্ৰদ্ধা কৰোঁ আপোনাৰ কৰ্মৰাজিক মই সন্মান কৰোঁ কি কাৰণে আপোনাৰ চকুত আমি বাদ পৰি গৈছে ছাৰ মই বুজি পোৱা নাই এবাৰ আমালৈ চাওক চালক বুলিও এটা জাতি আছে যিটো জাতিত আপোনাৰ হিন্দু মুছলিম বঙালী বিহাৰী নাথাকে চালক মানে অকল চালক আমি কেতিয়াও কোনদিন নাভাবোঁ যে আমি কোন জাতিৰ এই চালক নামৰ যিটো জাতি আছে ছাৰ যিটো আপোনাৰ চকুৰ পৰা আঁতৰি গৈছে মই জানো কিবা ব্যস্ততাৰ কাৰণে কিবা কামৰ কাৰণে হয়তো আপুনি দেখা নাই আপুনি এবাৰ আমাৰ কাৰণে ভাবক ছাৰ ইয়াতকৈ আৰু মই বেছি নকওঁ মই হাতযোৰ কৰি আপোনাক অকল সেইটোৱে কৈছোঁ এবাৰ চাওক আমাক ছাৰ
নিশ্চিতভাৱে এটা কথা ক'ব লাগিব মুন্মি, বৰ্তমান সময়ক এক আৱেগিক পৰিৱেশ বুলি ক'ব লাগিব। যিসকল ইয়াৰ চালক হেণ্ডিমেন আছে, বাছৰ মালিক আছে, তেওঁলোকৰ এই মুহূৰ্তত এক অৱস্থা তথৈবচ হৈ পৰিছে আৰু এই তেওঁলোকৰ যি বেদনা, এই বেদনা বুজিবৰ বাবে চৰকাৰলৈ তেওঁলোকে কাটৰ আহ্বান জনাইছে। তেওঁলোকৰ ওচৰত কোনো ধৰণৰ উপায় নাই, কোনো ধৰণৰ তেওঁলোক আচলতে এই মুহূৰ্তত সম্পূৰ্ণৰূপে উপায়ন্তৰ হৈ পৰিছে, তেওঁলোকৰ দিশহাৰা হৈ পৰিছে বুলি ক'লে ভুল কাণ হ'ব। আৰু যাৰ বাবে আজিৰ তাৰিখত এইসকল চালক হেণ্ডিমেনে এই মুহূৰ্তত বাছখন খুলি দিয়াৰ সেই নিৰ্দেশনাটোলৈ তেওঁলোকে অপেক্ষা কৰিছে গুৱাহাটী আই এছ বি টিত। অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াত তেনেদৰে শ শ বাছৰ চালক হেণ্ডিমেনে উপস্থিত হৈছে আৰু ঠিক তেনেদৰে ক'ব লাগিব কোটি কোটি টকীয়া বাছ কিন্তু আই এছ বি টিত এই মুহূৰ্তত পচি ৰৈছে, একমাত্ৰ এই বাছ চলাচল কৰিবলৈ নিদিয়া বিষয়টোক লৈ। আৰু তেওঁলোকে কৈছে যে চৰ্ত সাপেক্ষে 50% যাত্ৰী লৈ তেওঁলোকে যাত্ৰা কৰিবলৈ সাজু আছে। যিহেতু ৰেল চলি আছে, ৰেলত কোনো ধৰণৰ এছ অ পি মেইনটেইন নহয়, কোনো ধৰণৰ তাত 50% যাত্ৰীৰ নিয়ম নিয়াৰ নিয়ম নাই, সম্পূৰ্ণৰূপে তাত যিকোনো লোক যাব পাৰে, বিনা দ্বিধাই সকলো চলি আছে, ব্যক্তিগত যান বাহন খুলিবলৈ দিয়া হৈছে কিন্তু বাছ চলাবলৈ দিয়া নাই। যাৰ বাবে তেওঁলোকে চালকসকলৰ সেই আহ্বানৰ প্ৰতি যাতে মুখ্যমন্ত্ৰী গৰাকীয়ে সঁহাৰি জনায় তাৰ বাবে আমিও আচলতে আশাবাদী। আৰু নিঃসন্দেহে আচলতে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'বই, যিহেতু ৰাজহুৱা যি বাছসমূহ চলাচল বন্ধ হৈ পৰিছে চালকসকলৰ বাবে অতি আচলতে ভয়ংকৰ কথা, পৰিয়াল পোহপাল দিয়াৰ ক্ষেত্ৰত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে। গতিকে অতি শীঘ্ৰে যাতে চৰকাৰে এই বিষয়টো গুৰুত্ব সহকাৰে লয় তাৰ বাবেও আমি যথেষ্ট আশা প্ৰকাশ কৰিছোঁ। দীপাংকৰ ধন্যবাদ জনাইছোঁ।